ৱেলকাম টু ৰঞ্জিদাস ভিডিঅ'জ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী আজি তোমালোকৰ ভিডিঅ' হ'ব চক্ৰধ্বজ সিংহ তোমালোকৰ কিতাপৰ আপোন দেশৰ কথা পঞ্চম শ্ৰেণী তোমালোকৰ কিতাপৰ আৰু ভিডিঅ' দিয়া হৈছে তোমালোকে চোৱা নাই যদি চাই ল'বা আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰী আজি মই তোমালোকক চক্ৰধ্বজ সিংহ অধ্যায় এঘাৰৰ প্ৰশ্নাৱলী প্ৰশ্নৰ উত্তৰ দিবলৈ ওলাইছো ঠিক আছে নাম্বাৰ ওৱান উত্তৰ লিখা এই আহোম ৰজা জয়দশ সিংহ আৰু মোগল সেনাপতি মিৰ জুমলাৰ মাজত থ্ৰি খ্ৰীষ্টাব্দত কোন ঠাইত খন্দি হৈছিল উত্তৰত লিখিবা তোমালোকে আহোম ৰজা জয়দশ সিংহ আৰু মোগল সেনাপতি মিৰ জুমলাৰ মাজত ছিক্সটিন ছিক্সটি থ্ৰী খ্ৰীষ্টাব্দত লিখি ঘিলাধাৰী নামৰ ঠাইত খন্দি হৈছিল মোগল সম্ৰাটে চক্ৰধ্ব সিংহলৈ উপহাৰ দি পঠোৱা কটকী দুজনৰ নাম কি কি আছিল মোগল সম্ৰাটে চক্ৰধ্ব সিংহলৈ উপহাৰ দি পঠোৱা কটকী দুজনৰ নাম দুৰ্বেগ আৰু ৰাষ্টম্বেগ আছিল ঠিক আছে চি শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমসকলৰ মহামন্ত্ৰী কোন আছিল উত্তৰ শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমসকলৰ মহামন্ত্ৰী লিখি আতন বুঢ়া গোহাঁই আছিল ঠিক আছে নাম্বাৰ টো খালী ঠাই পুৰ কৰা এছোৱা এই উত্তৰত তোমালোকে লিখিবা লাচিত বৰফুকন আছিল মুমাই তামুলীৰ বৰবৰুৱাৰ পুত্ৰ বিচোৱা চক্ৰধ সিংৰ আহোম নাম আছিল তোমালোকে ইয়াৰ পৰা চাই লিখি লবা ঠিক আছে চি চোৱা নাইন খ্ৰীষ্টাব্দত যুদ্ধ হৈছিল উত্তৰত লিখিবা আলাবৈ ঠিক আছে এট লিখিবা লাচিত বৰফুকন লিখিবা ঠিক আছে বিনা যুদ্ধে এক আঙুল মাটিও বঙালক এৰি নিদিওঁ কথাষাৰ কোনে কাক কি প্ৰসংগত কৈছিল উত্তৰ চোৱা উত্তৰ কিতাপতে চাবা তোমালোকৰ কিতাপৰ ছিক্সটি

ইয়ালৈকে লিখিবা সাজু হব লাগিলা ঠিক আছে চাৰি চোৱা আলাবা তোমালোকে ইয়াৰ পৰা লিখি পেজৰ লাষ্টত চাবা মহামন্ত্ৰী লিখি নেক্সট পেজত যাবা পেজ চিক্সটি এইটত যাবা প্রস্তুতি চলালে ইয়ালৈকে লিখিবা মোগল সম্ৰাট মোগলৰ পৰা লিখি তুমালোকে পেজ চাবা থ্ৰী পেজত পাবা ঠিক আছে নেক্সট পেজত যাবা পেজ চিক্সটি ফ'ৰ পেজত ইয়াৰ পৰা লিখি তোমালোকে সুবিধাৰ ইয়ালৈকে লিখি আকৌ নেক্সট পেজত আহিবা আহি ইয়ালৈকে লিখিবা ঠিক আছে তোমালোকে নিজৰ উত্তৰ বহীত লিখি থৈ দিবা আশা ৰাখিছো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী আজিৰ ভিডিঅ' তোমালোকে বুজি পাইছা বুলি যেতিয়া ভিডিঅ' চাবলৈ বহা নিজৰ কিতাপ লৈ বহিবা ঠিক আছে নতুনকৈ আহিছা আজি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ'কেচন পাই থাকিবা আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত